हेलो फ्रेंड्स मोर अन्य এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। মই এতিয়া যাত্ৰা কৰিছো চন্দ্ৰপুৰ অভিমুখে। ৰাস্তা দি যাওঁতে দেখিবলৈ পাইছো মাকৈবিলাক কাটি মেচিনেৰে মাৰি এনেকে ৰ'দত শুকুৱাই দিনটোৰ অৱস্থাত বান্ধি থৈছে দেখিছেনে। ভালকে ওচৰৰ পৰা দেখাব পৰা নাই জানিনো অলপমান আপোনালোকক দেখুৱাইছো। এনেকৈ গৈ মই এতিয়া মায়ং পালোঁগৈ। মায়ঙৰ নাম চাগৈ সকলোৱে জানে। মায়ং যাদুকৰ দেশ বুলিয়ে বিখ্যাত। মায়ঙৰ কথা আমাৰ বুৰঞ্জীতো লিখা আছে। পিছত মই মায়ঙৰ ওপৰত আপোনালোকক এটা ভিডিঅ' দিম এক্সট্ৰাকে। ইয়াৰ ৰাস্তাত গৰুবিলাকো ঘৰলৈ উভতিছে এতিয়া। পাবহি হৈছে আৰু ঘৰ এনেকে সেউজীয়াৰ মাজে আহি পৰিৱেশটো ইমানেই ভাল লাগিছে আৰু বতাহ এটা মাৰি আছিলে বহুত ভাল লাগিছে। তো বুজাব নোৱাৰা এটা অনুভৱ। আহি ভণ্টিখন পালোহি। ভণ্টিয়ে ক্ষীৰ বনাই থৈছিল মোলৈ। ৰাতি বিশেষ দেখুৱাব নোৱাৰিলোঁ, শুই গ'লোঁ। খিৰিকীত ঘনচিৰিকা দুটাই টুক কৰি থাকোঁতে সাৰ পাই উঠিলোঁ। দেখিলোঁ ৰাতিপুৱা হ'ল। ওপৰলৈ উঠি গৈ দেখিলোঁ চাৰিওচাইডে তামোল গছ নাৰিকল গছে ভৰি আছে। চাৰিওচাইডৰ প্ৰাকৃতিক পৰিৱেশটো ইমানেই মনোমোহা, মনটো ৰাতিপুৱাই বহুত ভাল লাগি গ'ল। ভণ্টি ঘৰৰ পহুকেইটা বাহিৰত অলপ সময় এৰি দিছে এতিয়া বনত। ই শুই গ'লচোন। ইয়াৰ ভাগৰ লাগিছে নেকি? ভাগৰ লাগিছে তাৰ। লগত ওলাইছো দুইজনী এতিয়া। অনন্যাৰ বাৰ্থডে আছে। অনন্যাৰ বাৰ্থডেলৈ কি খাইছা? বুট খাইছা? তোমাক নিদিয়ে কি? এইপিনে পুৰি বনাই আছে এতিয়া। পুৰি মাংস বোলে আজি। এয়া মাংস বনাই আছে এতিয়া আইতাকে। নাতিনীয়েকৰ আজি বাৰ্থডে। জুইত একদম মাংস বনাই আছে মজাকে। টেষ্টি হ'ব আজি না? টাইম লাগিব অলপমান। পুৰি ৰেডি হৈছে মাংস লগত খাবলৈ আৰু এতিয়া। আৰু এজনী অনন্যাৰ মাক। পুৰি বনাই আছে মাকে। কেক কাটা হৈ গ'ল আমি আহি নাপালোহি। এতিয়া কেক আৰু মিঠাই আমাক চাহৰ লগত দিছে আৰু। এইজনী আজি আমাৰ বাৰ্থডে গাৰ্ল অনন্যা। বাৰ্থডেৰ পৰা যাবলৈ ওলালো। বাই বাই। আৰু এজনী অনন্যাৰ মাহীয়েক। এতিয়া ৰাতিপুৱা সময় 7টা বাজিছে। ভণ্টি ঘৰৰ পৰা আহিলোঁ সোনকালে ট্ৰেইনত যাম বুলি। কিন্তু এতিয়া ট্ৰেইন ষ্টেচন আহি পাইছোঁ। এখন ট্ৰেইন নচলে বোলে। ভাটিবেলাহে ট্ৰেইন আছে। এতিয়া গাড়ীৰ কাৰণে ইয়াতে বহি আছোঁ। কিমান টাইম বহিব লাগে নাজানো। দুইজনী আমি নেপালোঁ। এতিয়া মেজিক এখনত উঠি লৈছোঁ, গৈ আছোঁ। চব সমান 4টা বহাব দিছে। বাইদেউ বহি আছে। এজনী বাইদেউ এজনী মই মাজত সোমাই লৈছোঁ। গাড়ীখন চলিলে হ'ল, গৰম নালাগিব তেতিয়া।